আমার হতে উপস্থিত আছে অভিনেতা যতীন বৰা উপস্থিত আছে আৰু ইতিমধ্যে আমার হতে যি অনুষ্ঠান সমূহে যোগাযোগ আছে সেই অনুষ্ঠানৰ বিক্ষোভকাৰী সকলৰ উপস্থিতিত এই মুহূৰ্তত আমি দেখুৱাইছো শান্তিপুৰ সুইচ গেট সার্বজনীন দুর্গা পূজা খনে এইবার শ্রেষ্ঠত্ব দেখা দ্বিতীয়টো স্থান লাভ কৰিবলৈ সক্ষম হৈছে আলোক সজ্জাৰ এয়া উদ্যোক্তাৰ হাতত এয়া অভিনেতা যতীন বৰাই দেখে নিজৰ তেখেতসকলক পদক তুলি দিছে আৰু বিজয়ৰ খিতাপ লাভ কৰিছে ইয়াত নিশ্চয়ভাৱে তেখেতসকলৰ বাবে দুৰ্গা পূজা সমিতিৰ বাবে এটা আশাৰ বতৰা আৰু তেখেতসকলে এটা ভাল খবৰ এই মুহূৰ্তত আজি মহা অষ্টমীৰ এই বিশেষ দিনটোত আৰু স্বাভাৱিকতে ক'ব পাৰি এই দিনটোত এয়া দেখিবলৈ পোৱা গৈছে এখনৰ পিছত আনখনকৈ পূজা মণ্ডপত স্বাভাৱিকতে এই মুহূৰ্তত আমি বঁটা প্ৰদান কৰি থকাইছো দ্বিতীয়টো আপোনালোকে সেই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আলোক সজ্জাৰ সুন্দৰ আলোক সজ্জাৰে সুসজ্জিত এই পূজা মণ্ডপখনে দ্বিতীয়টো বঁটা লাভ কৰিবলৈ সক্ষম হৈছে কি কি কয় প্ৰথমতে মই সমূহ ভক্তপ্ৰাণ ৰাইজক আমাৰ পূজালৈ আমন্ত্ৰণ জনাইছো তাৰমানে এইবাৰ আমাৰ চিলভাৰ জুবুলি শান্তিপুৰ সুইচ গেট দুৰ্গা পূজা চিলভাৰ জুবুলি এনে মানুহে আৰু কি কয় আৰু মানুহে কৈছে আৰু সেইখিনিয়ে মানে নিশ্চয়কৈ ভাল লাগিছে আৰু সেই আলোক সজ্জাৰে এতিয়া সুসজ্জিত সেই জুৰিয়ে বাছনি কৰি উলিয়াইছে এইখন পূজা মণ্ডপক দ্বিতীয়টো বঁটা প্ৰদান কৰিছে আমাৰ সৈতে উপস্থিত আছে এই গোটেই অনুষ্ঠানটো আগবঢ়াই লৈ যোৱাৰ উদ্দেশ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ লগত সহযোগিতা স্থাপন কৰা চাফেট উপস্থিত আছে তেখেতৰ বিষয়ে উপস্থিত আছে আপোনাৰ ওচৰলৈ আহিছোঁ জুৰি মেম্বাৰৰ জৰিয়তে তেখেতসকলৰ দ্বিতীয়টো স্থান প্ৰদান কৰিছে সুন্দৰ আলোক সজ্জাৰে সুসজ্জিত ইয়াৰ বহুত হি সুন্দৰ লাইটিং হোৱা হে ইয়াহাঁ পে আৰু ইছকে লিয়ে ইয়াহাঁ পে ইনকো অৱাৰ্ড ভি মিলা হে বহুত হি অতি সুন্দৰ হে लाइटिंग से आर्ट कैसे डिफरेंट आर्ट कैसे डेवलप हो सकता है इट्स एन एग्जांपल फॉर दैट लाइटिंग कैन बी यूज्ड टू डेवलप आर्ट एज वेल ধন্যবাদ জনাইছো আৰু আমি আলোক সজ্জাৰ দৃশ্যাংশ দেখুৱাই থাকিম লগতে যতীন বৰাৰ সৈতে আমি দুসাকাৰ কথাৰ কথা পাতিম কাৰণ আমি দেখোঁ যে ছবি যেতিয়া কাম কৰা হয় তেতিয়া আচলতে বেকড্ৰপসমূহ বা তাত যিকোনো ছেটিংছসমূহ লগোৱা হয় এটা বিশেষ ৰূপ দিয়া হয় কিন্তু এই যিটো আমি কম দিনৰ সময়ৰ ভিতৰত আপুনি যদি চাই এটা মেহেল তেখেতসকলে প্ৰস্তুত কৰিছে ডুমহলীয়া দেখি নিশ্চয় আচলতে শান্তিপুৰ সুইচ গেটৰ যিখন দুৰ্গা পূজা এই দুৰ্গা পূজাত মোৰ অহাৰ হয়তো সৌভাগ্য হোৱা নাছিল আজি আহিছোঁ আপোনালোকে নিউজ 18ৰ এটা প্ৰচেষ্টা প্ৰথমে ধন্যবাদ জনাবলৈ নিউজ 18ে এনেকুৱা ধৰণৰ প্ৰচেষ্টাই কি কয় যিখিনি পুৰস্কৃত হৈছে তেওঁলোকৰ কাৰণে এটা অনুপ্ৰেৰণা পায় যিটো ইয়াৰ লাইটিঙৰ পৰা আৰম্ভ কৰি যিটো মই লওঁ এইটো যথেষ্ট সুন্দৰ হৈছে তাৰ কাৰণে কমিটিৰ মানুহখিনিকো ধন্যবাদ জনাওঁ তেওঁলোকে পুৰস্কৃতও হৈছে আৰু শুভেচ্ছা জনালোঁ মই যতীন বৰাই ৰাঘৱ পৰিয়ালৰ সকলোলৈকে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু ভাল লাগিছে যে সকলো ভক্তপ্ৰাণ ৰাইজ আহিছে কোনখন বেষ্ট পূজা হ'ব কোনখন ছেকেণ্ড থাৰ্ড এই সেইটো তেওঁলোকে গম পোৱাৰ পিছত আৰু কিউৰিয়চিটিবিলাক বাঢ়ি যায় আৰু মই ভাবোঁ এইটো শান্তিপুৰ সুইচ গেটৰ এইটো মোৰ কাৰণে বৰ প্ৰথম এনেকুৱা লাইটিং মই প্ৰথম দেখিছোঁ আৰু এনেকৈ আগবাঢ়ি যাওক আৰু মায়ে সকলোকে শান্তি দিয়ক আৰু সকলো ভৱিষ্যত উজ্জ্বল কামনা এই বঁটা প্ৰদানৰ লগে লগে আমি আন এটা কথাও ক'ব বিচাৰিছোঁ যে যেতিয়া আপুনি এই পূজা মণ্ডপলৈ সোমাই আহিছিলে তেতিয়াই মানুহজনে ওচৰ চুবুৰীয়া মানুহবিলাকে ক'ব দিছে ৰাঘৱ আমি চামেই চাম বুলি তেখেতসকলে কৈছে আত্মবিশ্বাস অধিক বৃদ্ধি পোৱা যেন ৰাঘৱ আমি চামেই চাম ৰাইজ কি কয় ৰাঘৱ চাবনে যথেষ্ট সঁহাৰি পাইছোঁ অকল শান্তিপুৰ সুইচ গেটৰ পূজাই নহয় বিভিন্ন পূজা সমিতিত আমি ঘূৰিছোঁ সকলোৱে সঁহাৰি ভাল আৰু অসমীয়া চিনেমা যিটো চাব লাগে ইণ্ডাষ্ট্ৰীটো আগুৱাই লৈ যাব লাগে অকল আমাৰ দায়িত্ব নহয় সকলোৰে দায়িত্ব আছে ছবি উদ্যোগটো জীয়াই ৰখাৰ আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আমাৰ কৌশিক বেজুৰা উপস্থিত আছে পূজাখন চোৱাৰ সৌভাগ্য হ'ল এই চেগতে বঁটা বিতৰণ কৰাৰ লগে লগে কাৰণ দেখিব পোৱা গৈছে কি সুন্দৰ আচলতে ভাষাৰে বুজাব নোৱাৰি যা ষ্টুডিঅ'ৰ পৰাও আচলতে আমাৰ হয়তো কৃপাঞ্জলে সেই দৃশ্যাংশ অনুভৱ কৰিব পৰা নাই য'ত আমি এই স্থানত উপস্থিত থাকি অনুভৱ কৰিছোঁ আপুনি ঠিকে কৈছে ইয়াত মানে আহি পেলাই চাব লাগে যে কিমান ধুনীয়া হৈছে আজি এইটো মানে যেনেকৈ বনাইছে থাৰ্মকলৰ ওপৰত ভাবিব নোৱাৰা ধুনীয়া হৈছে চ' চবকে কওঁ আহি আহি চাই যাওক ৰাতি অৱশ্যে ট্ৰেফিক বেছি হয় সেইকাৰণে দিনতে পাৰিলে আহি পেলাই চাই যাওক যথেষ্ট ভাল হৈছে আৰু আজি চবকে পাইছোঁ ইয়াত যতীন দাৰ অমলত বহুতখিনি সহযোগ কৰিছে সেইকাৰণে বৰ ভাল পাইছোঁ তেওঁৰ চিনেমাখন বৰ ভালকৈ ওলাই আহক তাৰো কামনা কৰিছোঁ আৰু আৰু আমি এইটো আগতেও মই কৈছোঁ যে এইটো আমি অকল গুৱাহাটীতে নহয় এইবাৰ ডিষ্ট্ৰিক্ট ৱাইজো কৰিছোঁ চ' প্ৰথমবাৰৰ বাবে আমি কৰিছোঁ হ'ব বুলি ভাল হ'ব বুলি আশা কৰিছোঁ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ কৃপাঞ্জল আপুনি নিশ্চয়কৈ এইখন পূজা মণ্ডপত আহিব লাগিব আৰু আহি এই পূজাৰ মাদকতা আচলতে এই স্থানৰ পৰা আপুনি উপভোগ কৰিব পাৰিব সুকীয়া এক মাদকতা আৰু দেখিব পোৱা গৈছে সেয়েহে দেখিব পোৱা গৈছে এইসকল লোকৰ উপস্থিতি